হ'ল স্বাগতম জনাইছোঁ আজি এই নতুন ভিডিঅ'টোত। আপোনালোকক এই ভিডিঅ'টোত জনাম যে যিসকলে নেকি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, ডিগ্ৰী আছে বা বিভিন্ন ধৰণৰ ডিপ্ল'মা আছে, তেওঁলোকে এপ্লাই কৰিব পাৰিব। নতুনকৈ ৰিকুৱাৰমেণ্ট ওলাইছে, তো ৰিকুৱাৰমেণ্টত কেনেকৈ এপ্লাই কৰিব আৰু লগতে কি কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগে সকলোবিলাক এই ভিডিঅ'টো আৰম্ভ কৰিম। তো আহক, ভিডিঅ'টো স্কিপ নকৰি মোৰ লগত থাকক, তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো চাওক, এই যিটো ৰিকুৱাৰমেণ্ট ওলাইছে এইটো আইগ্ৰেশ্যন ৰিকুৱাৰমেণ্ট বুলি কোৱা হয়, অৰ্থাৎ এইটো আপোনালোকৰ জলসিঞ্চন বিভাগৰ পৰা ৰিকুৱাৰমেণ্ট ওলাইছে, যিটো অসমৰ বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্টৰ ওপৰত আপোনালোকক পষ্টিং দিয়া হ'ব। তো ফাৰ্ষ্ট অফ অল, যিটো অনলাইন এপ্লিকেশ্যন এডভাৰ্টাইজমেণ্ট ওলাইছে তাৰ বাবে আপোনালোকৰ ডিটেইলছ কিছুমান কৈ দিছোঁ। ফাৰ্ষ্ট অফ অল আমি কথা পাতিম যিটো কোৱালিফিকেশ্যনৰ কথা পাতিম। বিভিন্ন ধৰণৰ পোষ্ট আছে ইয়াত। নাম্বাৰ ওৱান, যিটো ছাবঅৰ্ডিনেট ইঞ্জিনিয়াৰৰ বাবে যিটো চিভিল, ইয়াত 21টা পোষ্ট আছে। ইয়াত যথেষ্ট দৰমহা ফালি আছে, 14,000 পৰা আৰম্ভ কৰি 60,500লৈকে আপোনালোকৰ দৰমহা দিয়া হ'ব। লগতে গ্ৰেড পে থাকিব 6,800 টকাকৈ। ইয়াত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, যিটো চাৰ্টিফিকেট অফ ড্ৰথনশ্বিপত চিভিল পাছ কৰিব লাগিব, লগতে 3 বছৰীয়া ডিপ্ল'মা থাকিব লাগিব। নেক্সট আমি আহি যাম যিটো ছাবঅৰ্ডিনেট ইঞ্জিনিয়াৰিং গ্ৰেড ওৱান, যিটো মেকানিকেল, য'ত পোষ্ট এটা আছে। ইয়াত যথেষ্ট দৰমহা চেম দিয়া আছে, লগতে চাৰ্টিফিকেট থাকিব লাগিব আপোনাৰ ডুথামবিন মেকানিকেলত, লগতে আপোনাৰ 3 বছৰীয়া ডিপ্ল'মা থকাটো কম্পালচৰী। নেক্সট আমি জুনিয়ৰ এছিষ্টেণ্টৰ কথা পাতিম, যিটো হোড লেভেল বুলি কোৱা হয় HOD। তো ইয়াত 23টা পোষ্ট আছে। ইয়াত দৰমহা যথেষ্ট ভাল দিয়া আছে আগৰ নিচিনাকৈ। ইয়াত দিয়া আছে কেণ্ডিডেটে আপোনালোকে যিকোনো ডিগ্ৰী এক্সাম, যিকোনো ডিচিপ্লিন বা যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে ডিগ্ৰী কমপ্লিট কৰাটো কম্পালচৰী, লগতে আপোনালোকৰ যিটো কম্পিউটাৰ নলেজ থকাটো কম্পালচৰী বুলি দিয়া আছে। অৰ্থাৎ চিম্পলি ক'বলৈ গ'লে জুনিয়ৰ এছিষ্টেণ্টত এপ্লাই কৰিবৰ বাবে আপোনালোকক লাগিব আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থকাটো কম্পালচৰী। নেক্সট আমি যিটো জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেলৰ বাবে, ইয়াত কথা পাতিম, য'ত আছে 159টা পোষ্ট আছে টোটেল। ইয়াত যথেষ্ট দৰমহা ভাল দিয়া আছে, আৰু ইয়াত দিয়া আছে আপোনালোকে চেম দিয়া আছে, ইয়াত আপোনালোকক হাই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থকাটো কম্পালচৰী। নেক্সট যিটো ছেকশ্যন এছিষ্টেণ্ট দিয়া আছে, ইয়াত পোষ্ট যথেষ্ট হায়েষ্ট দিয়া আছে, ইয়াত 397টা পোষ্ট দিয়া আছে। ইয়াত দৰমহা 14,000 পৰা 60,500লৈকে দিয়া আছে। ইয়াত হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব যিকোনো ৰিকগনাইজ বোৰ্ডৰ পৰা। যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ছেকশ্যন এছিষ্টেণ্টত এপ্লাই কৰিব লাগি পাৰিব, আৰু য'ত পোষ্ট দিয়া আছে 397টা পোষ্ট। নেক্সট আমি কথা পাতিম যিটো পাৱাৰ পাম্প অপাৰেটৰৰ বাবে, ইয়াত 41টা পোষ্ট আছে, য'ত আপোনালোকক চেলাৰি দিয়া হ'ব 14,000 পৰা আৰম্ভ কৰি 60,500লৈকে। ইয়াত গ্ৰেড পে থাকি আছে 5,000, আৰু য'ত আপোনালোকক HSLC পাছ কৰিব লাগিব, অৰ্থাৎ মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে আপোনালোকৰ ITI চাৰ্টিফিকেট থকাটো কম্পালচৰী, যিটো আপোনালোকৰ মেকানিকেল বা ইলেক্ট্ৰিকেলত থাকিব লাগিব, লগতে আপোনালোকক যিকোনো এক্সপিৰিয়েঞ্চ যদি আছে হেল্পফুল হয়। নেক্সট আমি প্ৰাইমাৰী ইনভেষ্টিগেটৰৰ কথা পাতিম, য'ত টোটেল এটা পোষ্ট আছে। ইয়াত আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিলে এপ্লাই কৰিব পাৰিব, লগতে আপোনালোকৰ যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব লাগিব, কিন্তু আপোনালোকৰ মেথামেটিক্স থকাটো কম্পালচৰী। তো মেথামেটিক্স থাকিব লাগিব হাই ছেকেণ্ডেৰী পাছ কৰোঁতে, আৰু যিকোনো ষ্ট্ৰীমৰ পৰা এপ্লাই কৰিব পাৰিব, যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়া এপ্লাই কৰিব পাৰিব। ইয়াত টোটেল যিটো সৰ্বমুঠ পোট বুলি কোৱা হয়, ইয়াত 643টা টোটেল পোট আছে গোটেইখিনি লগ লগাই। ইয়াত আমি কথা পাতিম যিটো এজ লিমিটৰ কথা, ইয়াত মিনিমাম এজ লাগিব আপোনালোকৰ 18 বছৰ, আৰু মেক্সিমাম থাকিব লাগিব 38, অৰ্থাৎ আপোনালোকৰ 18 বছৰৰ পৰা আৰম্ভ কৰি 38 বছৰলৈকেহে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে যিখিনি নেকি SC ST কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 5 বছৰ, লগতে যিখিনি OBC আছে তেওঁলোকৰ বাবে 3 বছৰ এজ ৰিলেক্সেশ্যন দিয়া আছে, যিটো আপাৰ এজ ৰিলেক্সেশ্যন বুলি কোৱা হয়। নেক্সট আমি কথা পাতিম যিখন এপ্লিকেশ্যনৰ প্ৰচিজাৰ, ইয়াত যিটো আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব, যিটো ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে অনলাইন এপ্লাই লিংক, ইয়াত অলৰেডি কোৱা হৈছে যিটো irrigation.gov.in/assam.in এপ্লাই কৰিব পাৰিব। আপোনালোকৰ ৰাতিপুৱা 10টা বজাৰ পৰা আৰম্ভ কৰি 20 ডিচেম্বৰ, অৰ্থাৎ আজিৰ ডেটৰ পৰা আপোনালোকৰ অনলাইন আবেদন আৰম্ভ হৈছে। লগতে যিটো এপ্লিকেশ্যন ছাবমিশ্যনৰ লাষ্ট ডেট সেইটো হৈছে 8 জানুৱাৰী 2020। তো 8 জানুৱাৰী আপোনালোকৰ অনলাইন আবেদন সমাপ্ত হ'ব, তো গতিকে সোনকালে আপোনালোকে আবেদন কৰা আজিৰ ডেটৰ পৰা, অৰ্থাৎ 20 ডিচেম্বৰৰ পৰা। লগতে আমি ডকুমেণ্টছৰ কথা পাতিম, কি কি ইম্পৰ্টেণ্ট ডকুমেণ্টছ আছে। ইয়াত বিভিন্ন ধৰণৰ ডকুমেণ্টছ দিয়া আছে, ফৰ এজ প্ৰুফৰ বাবে আপোনালোকক লাগিব আপোনালোকৰ HSLC যিখন চাৰ্টিফিকেট বা এডমিট কাৰ্ড, লগতে ভোটাৰ আইডি, যিকোনো পেৰেণ্টছৰ হওক বা প্ৰুফ অফ পাৰ্মানেণ্ট ৰেচিডেণ্ট, যিটো নিজৰ এড্ৰেছ পাৰ্মানেণ্ট ৰেচিডেণ্টৰ বাবে আপোনালোকৰ ভোটাৰ আইডি হ'লে হ'ব। যদি আপোনালোকৰ কেণ্ডিডেটৰ নাই তেতিয়াহ'লে নিজৰ পেৰেণ্টছৰ যদি আছে, অৰ্থাৎ মা দেউতাৰ যদি আছে তেতিয়া সেইখন হ'লেও হ'ব। লগতে চাৰ্টিফিকেট কোৱালিফাই লাগিব, যিটো পাছ কৰা চাৰ্টিফিকেট সেইবিলাক লাগিব, ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোকপি লাগিব, লগতে ছিগনেচাৰ লাগিব, আপোনালোকৰ নিজৰ যিটো ছিগনেচাৰ সেইটো স্কেন কপি থাকিব লাগিব, লগতে কাষ্ট চাৰ্টিফিকেট থকাটো কম্পালচৰী, যিখিনি নেকি OBC বা ST ST আছে। জেনেৰেলৰ বাবে কাষ্ট চাৰ্টিফিকেট বাৰু নাই।
লগতে যিটো এডমিট কাৰ্ড আছে, যিটো ফাৰ্ষ্ট যিটো এক্সামিনেশ্যন হ'ব, অইমাৰ বেষ্ট এক্সাম হ'ব বুলি কোৱা হয়, সেই অইমাৰ এক্সামৰ যিটো এডমিট কাৰ্ড সেইটো আপোনালোকৰ এছ এম এছ বা মেইলৰ জৰিয়তে তাতে আপোনালোকৰ নোটিছ আহি যাব। আৰু সেই নোটিছখন আহিলে আপোনালোকক আপডেট কৰাই দিম কেতিয়া ডাউনলোড কৰিব লাগিব, কেনেকৈ ডাউনলোড কৰিব। নেক্সট আমি ছিলেকশ্যন প্ৰচিজাৰ যদি কথা পাতোঁ, ইয়াত ছিলেকশ্যন প্ৰচিজাৰটো হ'ব অইমাৰ বেষ্ট এক্সামিনেশ্যন হ'ব, লগতে যিখিনি নেকি আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি অৰ্থাৎ কম্পিউটাৰৰ চাৰ্টিফিকেট লগা যিখিনি নেকি পোষ্ট আছে তেওঁলোকৰ বাবে আপোনালোকৰ এটা স্কিল টেষ্ট হ'ব। আৰু লগতে যিখিনি নেকি কম্পিউটাৰ চাৰ্টিফিকেট নলগা পোষ্ট আছে তেওঁলোকৰ বাবে আপোনালোকৰ চিম্পলি এটা ফাইবাৰ টেষ্ট হ'ব, য'ত আপোনালোকে ছিলেকশ্যন হ'লে ফাইনেল ছিলেকশ্যন হ'ব। লগতে আদাৰ কণ্ডিশ্যন আছে, আপোনালোকে ভালদৰে পঢ়ি ল'ব পাৰিব আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া, আৰু যদি আপোনালোকে ভালদৰে ছিলেকশ্যন ক্ৰাইটেৰিয়াটো যদি চাই জুনিয়ৰ ছিষ্টেমৰ বাবে, ইয়াত বিভিন্ন ধৰণৰ দিয়া আছে, জেনেৰেল ইংলিছত কিমান নম্বৰ আহিব, ইয়াত ছিলেবাছো দিয়া আছে অলৰেডি, ত' ভালদৰে আপোনালোকে পঢ়ি শুনি ভালদৰে চাব ক'ত কেনেকুৱা কি লাগে। আৰু ছিলেকশ্যন ক্ৰাইটেৰিয়া ফৰ ছেকশ্যন এছিষ্টেণ্ট আপোনালোকে ভালদৰে চাব, জেনেৰেল ইংলিছ, ইয়াত মেইনলি জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, ইণ্টেলিজেঞ্চ বা স্পেচিয়েল এম্পেছ অন আছাম, আৰু লজিকেল এণ্ড ৰিজনিং কোৱালিটি এম্পেছত টোটেল মাৰ্কছ থাকিব ৰিটিন টেষ্টত 100 মাৰ্কছ, ইয়াত 30, 20 আৰু 50 ভাগ কৰাই দিয়া আছে, আপোনাৰ ভালদৰে চাব পাৰিব। ছিলেবাছটো তলত ডেছক্ৰিপশ্যনৰ ওচৰত পাই যাব আপোনালোকে, আৰু ভিডিঅ'টো পজ কৰি আপোনালোকে চাব পাৰিব। আৰু যিটো এই যিটো লিংক দিয়া আছে, সেই লিংকটোত আপোনালোকে ক্লিক কৰি লওঁ, ডেছক্ৰিপশ্যন লিংক দিয়া আছে তাতে ক্লিক কৰিলে আপোনালোকে এনেকুৱা চাব পাৰিব ভালদৰে। আৰু নেক্সট ভিডিঅ'টোত মই আপোনালোকক দেখাম যে কেনেকৈ এই আইগ্ৰেশ্যন এপ্ৰেণ্টিছত আপোনালোকে আইগ্ৰেশ্যন যি ৰিক্ৰুইটমেণ্ট আছে তাতে এপ্লাই কেনেকৈ কৰিব, ষ্টেপ বাই ষ্টেপ ভিডিঅ'ত দেখা যাম। যিখিনি হাই ছেকেণ্ডেৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে সকলোৱে এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই ভিডিঅ'টোৰ কথা গম পায়। আৰু লগতে এনেকৈ চাই থাকক, ধন্যবাদ।